নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অম্লানজ্যোতি স্বাগতম জনাইছোঁ গভৰ্ণমেণ্ট জব আসাম চেনেলটোলৈ। পোনপ্ৰথমতে আপোনালোক সকলোকে এই ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আপুনি যদি এই চেনেলটোত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি আছে আৰু যদি এই চেনেলটো এতিয়ালৈ আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে আপোনালোকে এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ এই চেনেলটোত আপোনালোকে ৰেগুলাৰ জব আপডেট আৰু লগতে বিভিন্ন ইণ্টাৰভিউৰ এক্সামবোৰৰ কাৰণে প্ৰয়োজনীয় কুৱেশ্যনৰ এনচাৰবোৰ আদি সকলো ইয়াত আপোনালোকে এই চেনেলটোত পাব। গতিকে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব নিশ্চয় কৰি থ'ব আৰু লগতে আপোনালোকে আমাৰ প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ চাব পাৰে। আপোনালোকৰ ছেপাৰেট ছেপাৰেটকৈ ইয়াত চাকৰিৰ খবৰ আৰু ইণ্টাৰভিউৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা বিভিন্ন জি কে ছিৰিজ এনেকুৱা বিভিন্ন চলি আছে আমাৰ, সেইবোৰ আপোনালোকে ভালকৈ চাই ল'ব আৰু আপোনালোকে এই চেনেলটো শ্বেয়াৰো কৰি দিব। লগতে বন্ধু বান্ধৱীসকল, আজি লৈ আহিছোঁ এটি চাকৰি খবৰ আৰু এই চাকৰি খবৰটো আহিছে ডিষ্ট্ৰিক্ট ফিচাৰী ডেভেলপমেণ্ট অফিচাৰ বৰপেটাৰ ফালৰ পৰা আৰু ইয়াৰ পোষ্টৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্টৰ পোষ্ট হয় আৰু এইটো এটা পোষ্ট আছে আৰু এইটো OBC MOBCৰ কাৰণে হয় আৰু এইটোত কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনালোকে এনি গ্ৰেজুৱেট হ'লেই হ'ব, লগতে আপোনালোকৰ কম্পিউটাৰ জানিবই লাগিব আৰু ইয়াত আপোনালোকৰ চেলাৰী যথেষ্ট ধুনীয়া চেলাৰী দিছে 14,000 টকাৰ পৰা 60,500 টকাৰ ভিতৰত আৰু গ্ৰেড পে দিছে 6,200 টকা আৰু ইয়াৰ তলত টাৰ্ম এণ্ড কণ্ডিশ্যনখিনি দিয়ে আছে। ইয়াত আপোনালোকৰ অফিচিয়েল যিখিনি ষ্টেটৰ লেংগুৱেজ হয় এইখিনি আপোনালোকে নিশ্চয় জানিবই লাগিব আৰু ইয়াত আপোনালোকৰ বয়স হৈছে 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব, 1/7/2019 ভিতৰত আৰু আপোনালোকে 5 ইয়াৰ্ছৰ এজ ৰিলেক্সেশ্যন পাব যদি SC ST হয় আৰু ইয়াত 3 ইয়াৰ্ছৰ এজ ৰিলেক্সেশ্যন পাব OBC MOBC হ'লে আৰু ইয়াত আপোনালোকৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব ইয়াত নালাগে আৰু আপোনালোকৰ যিখিনি ডকুমেণ্ট বিচাৰিছে গোটেইখিনি আপোনালোকৰ ছেল্ফ এটাষ্টেড কপি লাগি ফটো হ'ব লাগিব আৰু ফটোখিনিও আপোনালোকৰ ছেল্ফ এটাষ্টেড হ'ব লাগিব আৰু ইয়াত যিটো আপোনালোকৰ পোষ্টেল ষ্টাম্প বিচাৰিছে সেইটো 10 টকীয়া পোষ্টেল ষ্টাম্প মাৰি কেনে আপোনালোকে অফলাইন যোগে এই এপ্লাইটো কৰিব লাগিব। 20/9/2019 তাৰিখ হৈছে লাষ্ট ডেট, অৰ্থাৎ 20 ছেপ্টেম্বৰ 2019 আগত আপোনালোকে এই এপ্লাইটো কৰিব লাগিব আৰু ইয়াত এড্ৰেছটো দিয়াই আছে, এইটো আপোনালোকে ভালকৈ চাই ল'ব পাৰিব আৰু এইটোৱে আছিল এটা সৰু এটা খবৰ। যিসকল বন্ধু বান্ধৱী এই পোষ্টটোৰ কাৰণে ইচ্ছুক অৰ্হতা সম্পন্ন সেইসকল বন্ধু বান্ধৱী এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে এপ্লাইটো কৰি ল'ব আৰু মই এই এডভাৰটাইজমেণ্টখন মোৰ ডেছক্ৰিপশ্যন লিংকত দি দিম, তাৰ পৰা আপোনালোকে ভালকৈ চাই ল'ব পাৰিব। আজিলৈ ইমানেই। আপোনালোকে যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু পুনৰ এটি নতুন ভিডিঅ' লৈ আহি থাকিম, তেতিয়ালৈ চাই থাকিব গভৰ্ণমেণ্ট জব আসাম। ধন্যবাদ।